নমস্কাৰ বন্ধু বান্ধৱীসকল, মই সংগীতা। আজি আপোনালোকৰ বাবে আমাৰ সকলোৰে প্ৰিয় আলু ভুজিয়া ৰেচিপি লৈ আহিছোঁ। ভুজিয়া বুলি ক'লে হয়তো বহুতৰে মনলৈ আহিব পাৰে ভুজিয়া মেকাৰ নোহোৱাকৈনো কেনেকৈ ভুজিয়া হ'ব, নহয় জানো? আজি মই আপোনালোকক এনেকুৱা এটা পদ্ধতিৰে ভুজিয়া বনাই দেখুৱাম, যিটো পদ্ধতিৰে আপোনালোকে অতি সহজতে ঘৰতে ভুজিয়া বনাব পাৰিব। আমি সাধাৰণতে যিবোৰ বস্তু পেলনীয়া বুলি ভাবি পেলাই দিওঁ, সেই পেলনীয়া বস্তুৰে মই আজি আপোনালোকক ভুজিয়া বনাই দেখুৱাম। তেনেহ'লে বলক এতিয়া আজিৰ এই ৰেচিপিটো আৰম্ভ কৰোঁগৈ। এয়া লৈছোঁ মই 5টা মিডিয়াম চাইজৰ সিজাই লোৱা আলুখিনি মই এতিয়া এনেকৈ বাকলিটো এৰুৱাই ল'ম। আৰু আলুখিনি মই ভালকৈ পিটিকি ল'ম, যাতে অকণো গুটি গুটি হৈ নাথাকে। আপোনালোকে মিক্সিত, পটাত বা ৰুকনিৰ সহায়তো ধুনীয়াকৈ পিটিকি ল'ব পাৰে। মুঠতে যেনেকৈ নহওক কিয় আলুখিনিত গুটি গুটি হৈ থাকিব নালাগে। যদি আলুখিনি গুটি গুটি হৈ থাকে, ভুজিয়াখিনি বনাবলৈ কষ্ট হয়। এয়া চাওক, আলুখিনি মই ধুনীয়াকৈ পিটিকি ল'লোঁ। এতিয়া মই এটা ডাঙৰ বাটিত 2 কাপ বেচন এনেকৈ চালি লৈছোঁ। এয়া মই নিমখ দি দিছোঁ সোৱাদ অনুযায়ী। এয়া লৈছোঁ মই গৰম মছলা গুড়ি সৰু চামুচেৰে 1/2 চামুচ, এইখিনি ইয়াতে দি দিছোঁ। এয়া লৈছোঁ চাট মছলা সৰু চামুচেৰে 1/2 চামুচ, এইখিনিও দি দিছোঁ ইয়াতে। এয়া লৈছোঁ মই জালুকৰ গুড়ি সৰু চামুচেৰে 1/2 চামুচ, এইখিনিও ইয়াতে দি দিছোঁ। ক'লা নিমখ অকণমানো দি দিছোঁ, খাবলৈ ভাল হয়। এতিয়া মই ইয়াতে 3-4 চামুচমান ৰিফাইন তেল দি বস্তুখিনি ধুনীয়াকৈ মিহলাই ল'ম। মই ইয়াতে যিখিনি মছলা ব্যৱহাৰ কৰিছোঁ সেইখিনিয়ে যে দিব লাগিব তেনেকুৱা কোনো কথা নাই। আপোনালোকে নিজৰ ইচ্ছা অনুসৰি মছলা দিব পাৰে বা মছলা নোহোৱাকৈও বনাব পাৰে। বেচন আৰু তেলৰ মিশ্ৰণখিনি আমাৰ এনেকুৱা ধৰণৰ হ'ব লাগে, যাতে মুঠি এটা বান্ধিলে এনেকৈ মুঠি এটা ধুনীয়াকৈ হয়। আৰু যদি এনেকৈ মুঠি নাবান্ধে তেনেহ'লে অকণমান তেল আকৌ দি দিব। তেলৰ পৰিমাণটো ইমানখিনি হ'লে আমাৰ ভুজিয়াখিনি খাবলৈ ধুনীয়া ফুৰফুৰীয়া হয়। এতিয়া মই ইয়াতে পিটিকি লোৱা আলুখিনি দি ধুনীয়াকৈ মিহলাই ল'ম। আমাৰ এই মিশ্ৰণটো বহুত বেছি ডাঠো নালাগে আৰু বহুত বেছি পাতলো নালাগে। মোৰ এই মিশ্ৰণটো অলপ বেছি ডাঠ হৈছে, সেইকাৰণে মই ইয়াতে 2 চামুচ পানী দি দিছোঁ। এয়া চাওক, আমাৰ বেচন আলুৰ মিশ্ৰণখিনি ঠিক এনেকুৱা ধৰণৰ হ'ব লাগে, আপোনালোকে ভিডিঅ'টোত দেখাৰ দৰে। এতিয়া মই এইখিনি 10 মিনিটৰ কাৰণে ঢাকি থৈ দিম। তেতিয়ালৈ বলক আমি আমাৰ ভুজিয়া মেকাৰটো ৰেডি কৰোঁগৈ। এতিয়া মই এটা খালী তেলৰ পেকেট এনেকৈ লৈ লৈছোঁ। এই পেকেটবোৰ আমি সাধাৰণতে পেলাই দিওঁ, নহয় জানো? কিন্তু মই আজি আপোনালোকক এই পেকেটটোৰে ভুজিয়া বনাই দেখুৱাম। এতিয়া চাওক, আমাৰ এই পেকেটটোৰ তিনিওফালে জইন আছে। মই এই জইন নাথাকা ছাইডটোহে ব্যৱহাৰ কৰিম ভুজিয়াখিনি বনাবলৈ। আপোনালোকে এনেকুৱা ধৰণৰ গাখীৰৰ পেকেট বা অন্য কোনো এনেকুৱা ধৰণৰ অলপ ডাঠ পেকেট ব্যৱহাৰ কৰিব পাৰে। এতিয়া মই এই পেকেটটোৰ জইনটো দীঘলীয়াকৈ কাটি ল'ম। এয়া চাওক, পেকেটটো মই এনেকৈ কাটি ল'লোঁ। এতিয়া মই এটা গিলাচ লৈ লৈছোঁ আৰু পেকেটটো মই এনেকৈ গিলাচটোৰ ভিতৰত ওলোটাকৈ ভৰাই লৈ লৈছোঁ। এতিয়া মই পেকেটটোৰ সৈতে গিলাচটো ভালকৈ এনেকৈ টাইটকৈ ধৰি লৈছোঁ আৰু মই এতিয়া শলা এডালৰ সহায়ত পেকেটটো ফুটাই ল'ম। ফুটাটো আপোনালোকে ভুজিয়াটো যিমানটো চাইজত বনাব, সৰু ডাঙৰ সেই চাইজত ফুটাই ল'ব। এয়া চাওক, পেকেটটো মই এনেকৈ অলপ দূৰে দূৰে ফুটাই ল'লোঁ। আপোনালোকে যিকোনো পেকেটে ব্যৱহাৰ নকৰক কিয়, ব্যৱহাৰ কৰাৰ আগতে এবাৰ ভালকৈ ধুই ল'ব। এতিয়া মই ফুটাকেইটাৰ ওপৰত ডাঙৰ চামুচ এখনেৰে 2 চামুচ বেচন এনেকৈ দি দিছোঁ। আৰু আপোনালোকে ভিডিঅ'টোত দেখাৰ দৰে পেকেটটো মই এনেকৈ টোপোলাই লৈছোঁ। মুখখন এনেকৈ ৰাবাৰ বেণ্ড বা যিকোনো ৰছীৰ সহায়ত ভালকৈ বান্ধি ল'ব, যাতে বেচনখিনি আমাৰ ওলাই নাহে। টোপোলাটো এনেকৈ হাতেৰে দবাই দিব। এয়া চাওক, বেচনখিনি আমাৰ ফুটাকেইটাৰে ধুনীয়াকৈ ওলাই আছে। এয়া ৰেডি হৈ গ'ল আমাৰ ভুজিয়া মেকাৰ। এইফালে মই গেছত এখন পেনত তেল গৰম হ'বলৈ দি দিছিলোঁ। তেলখিনি আমাৰ বহুত বেছি গৰম হ'ব নালাগে, আৰু যদি বেছি গৰম হৈ যায় অকণমান ঠাণ্ডা কৰি ল'ব, নহ'লে আমাৰ ভুজিয়াখিনি জ্বলি যাব পাৰে। এয়া আমাৰ তেলখিনি গৰম হৈ গৈছে। এতিয়া মই আপোনালোকে দেখাৰ দৰে বেচনখিনি এনেকৈ দি দিলোঁ।
গেছৰ জুইটো মই মিডিয়ামত ৰাখিছোঁ আৰু ভুজিয়াখিনি তেতিয়ালৈ চুব নালাগে যেতিয়ালৈ তেলৰ বুৰবুৰণিখিনি কমি নাহে, নহ'লে আমাৰ ভুজিয়াখিনি দেখিবলৈ ভাল নহয়। এয়া চাওক আমাৰ বুৰবুৰণিখিনি কমি আহিছে। এতিয়া মই এইখিনি লাহেকৈ লুটিয়াই দিছোঁ এনেকৈ আৰু অকণমান ৰঙচুৱা হোৱালৈ ভাজি ল'ম। জুইখিনি মই ল' টু মিডিয়ামত ৰাখিছোঁ। এয়া চাওক আমাৰ ভুজিয়াখিনি অকণমান ৰঙচুৱা হৈ আহিছে। এতিয়া মই গেছৰ ফ্লেমটো অকণ বঢ়াই দিম যাতে আমাৰ ভুজিয়াখিনিত এক্সট্ৰা তেল লাগি নাহে। এতিয়া মই ভুজিয়াখিনি এনেকৈ তেলৰ পৰা উঠাই লৈছোঁ। এয়া চাওক ৰেডি হৈ গ'ল আমাৰ আলু ভুজিয়া। আপোনালোকৰ বাৰু কেনে লাগিলে মোৰ আজিৰ এই ভুজিয়া বনোৱা পদ্ধতিটো? যদি ভাল লাগিছে মোৰ চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰি ল'ব আৰু লগত থকা বেল আইকনটো দবাই দিব। এতিয়া মই বাকী থকা বেচনখিনিও একেটা পদ্ধতিৰে ধুনীয়াকৈ ভাজি ল'ম। এয়া চাওক মই কোনো ধৰণৰ ভুজিয়া মেকাৰ নোহোৱাকৈ গোটেইখিনি ভুজিয়া অতি সহজতে বনাই ল'লোঁ। এইখিনি ভুজিয়া দেখিলে কোনেও নক'ব যে এইখিনি ভুজিয়া মই কোনো ধৰণৰ ভুজিয়া মেকাৰ নোহোৱাকৈ বনোৱা ভুজিয়া বুলি। এতিয়া মই আপোনালোকক অকণমান ভুজিয়া ভাঙি দেখুৱাওঁ। আপোনালোকে হয়তো শব্দখিনি শুনিয়ে অনুভৱ কৰিব পাৰিছে আমাৰ ভুজিয়াখিনি কিমান মচমচীয়া হৈছে। এই ভুজিয়াখিনি আপোনালোকে বতাহ সোমাব নোৱাৰা এটা টাইট টেমাত থৈ এমাহৰ পৰা দুমাহলৈ ধুনীয়াকৈ খাব পাৰিব। তেনেহ'লে বন্ধুসকল কেনে পালে আজিৰ মোৰ এই ৰেচিপিটো? যদি ভাল পাইছে লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু কমেণ্ট কৰি জনাবলৈ নাপাহৰিব। আজিলৈ আকৌ আহিম এটা নতুন ৰেচিপিৰ সৈতে। মোৰ এই ভিডিঅ'টো সম্পূৰ্ণকৈ চোৱাৰ বাবে ধন্যবাদ।